বহুত ভাল হ'ব, ভাল কথা হ'ব। মই মুখ্যমন্ত্ৰীক তেতিয়া তেখেত স্বাস্থ্যমন্ত্ৰী আছিলে, যেতিয়া মই তেখেতক লগ ধৰিবলৈ গৈছিলোঁ যে আমি উত্তৰ গুৱাহাটীত এখন হস্পিটেল কৰিম, তেতিয়া মোক কৈছিলে তাত আমি নাৰায়ণ হস্পিটেলখনো কৰিবলৈ ওলাইছোঁ। মই তেতিয়া ক'লোঁ যে উত্তৰ গুৱাহাটী এটা হেল্থ কেয়াৰ হাব হওক, জি এন আৰ চি হওক, নাৰায়ণ হস্পিটেল হওক, আৰু হস্পিটেল আহক, মানুহ কিয় গুৱাহাটীৰ মাজলৈ স্বাস্থ্যসেৱা বিচাৰি যাব লাগে, বাহিৰতে যদি এইখিনি দিব পাৰোঁ জাগাখিনি উন্নত হ'ব। এতিয়া সেই সপোন দিঠকত পৰিণত হৈ এ আই এম এছখন হ'ল, উত্তৰ এইখনো বাঢ়ি আহিছে, আগবাঢ়ি আহিছে, নাৰায়ণ হস্পিটেলো ধুনীয়াকৈ চলি আছে, আই আই টিটো এখন মেডিকেল কলেজ হস্পিটেল হ'ব, তেনেকৈয়ে আমাৰ উত্তৰ গুৱাহাটী উন্নতিৰ জখলাত এখোজ এখোজকৈ আগবাঢ়ি যাব। ভাল লাগিল এই হেৰিটো, কি কয়, যিটো আমাক ঘোষণা কৰিলে, ঘোষণাটো আমাক উৎফুল্লিত কৰিছে। গুৱাহাটী মহানগৰত যিটো জেগাত পৰিসৰ কম, বহুত জনবিস্ফোৰণ হৈছে, তাক পৰিকল্পিতভাৱে সজাব পৰা নাই, বা বিভিন্ন জনক বিশেষ কৰিব লগা হৈছে, গতিকে তেখেত বস্তুটো এতিয়া উত্তৰ গুৱাহাটীলৈকে প্ৰসাৰিত হোৱাৰ লগে লগে উত্তৰ গুৱাহাটীও উন্নত হ'ব আৰু ইয়াৰ সকলো ব্যৱস্থাই উন্নত হ'ব, গতিকে আমাৰ স্থানীয় ৰাইজৰ ভাল লাগিব। মহানগৰৰ পাখি হ'ল আজিৰ পৰা কি ক'ব, মানে অতিকৈ আমি আনন্দিত হৈছোঁ, গোটেই মানে উত্তৰবাসীয়ে বৰ আনন্দিত, কাৰণ এতিয়া আমি মানে নগৰত যিবোৰ সা সুবিধা আছে গোটেইখিনি আমি পাম আগতে আগতকৈ, আৰু আমি সকলো পিনৰ পৰা তাৰমানে আমি আগুৱাই যাম, আমি বহুত ফূৰ্তিত তাৰমানে। আদৰণি জনাব, আদৰণি নিশ্চয় নাজানো, কিয় জনাব, গোটেই মোৰ লগতে গোটেই সমগ্ৰ উত্তৰবাসীয়ে এই প্ৰস্তাৱটোক লৈ আমি বহুত সুখিত, আৰু এই প্ৰস্তাৱটো আমি আদৰণি জনাইছোঁ।